কৃষ্ণ জয় হরি বল জয় হরি বল। আজি মই স্কুল আহোঁতে মানে অহা আগত ইউটিউবত ভিডিঅ' এটা দেখিলোঁ ৰামায়ণৰ। ৰাম লক্ষ্মণ সীতা ইফালে ৰাৱণ দদাই দৈটো বৰ খাতাৰা বস্তু আছিলে। সেইটোৱে কথা, যেতিয়া ৰাৱণে সীতাক হৰণ কৰি নিছিলে মোৰ মাথাটো এনে টিঙিচ টিঙিচ কৰি আছে নহয়। বাৰু শুনি চাংচোন, শুনি চাং কি ৰিয়েলিটি জান তই? ৰামায়ণখন যে সম্পূৰ্ণ পঢ়া নাই চোৱা নাই সেইটো জানো মই। দে শুনি চাং, একদম ৰাইট কলি, পিছে ৰিয়েলিটিটো কি? এক্সেক্টলি ছাৰ কৈ আছো, ৰিয়েলিটিটো হৈছে যে সেইটো সময়ত হনুমানে বান্দৰ সেনাক নিছিলে, ঠিকেই বহুত ভাল কাম কৰিলে, কিন্তু আজি তাৰিখত যদি হনুমানে বান্দৰ সেনা নিনি ধৰি লৈছো মানুহ সেনা লৈ গ'ল সৈন্য বাহিনী, তেতিয়া কি হ'লহেঁতেন গম পায়? কি হ'লহেঁতেন? এইটোৱেই হ'লহেঁতেন, বান্দৰ সেনাৰ ঠাইত মানুহ সেনা যোৱাহেঁতেন। ৰাৱণৰ অলংকাৰ, সোণৰ অলংকাৰ দেখি প্ৰায় আধা অংশ সৈন্য বাহিনী ৰাৱণৰ পক্ষলৈ গুচি গ'লহেঁতেন। বহুত ভাল লাগিল। ঠিক আছে দে, তেনে এবাৰ স্ক্ৰীণত তহঁতক মই সবকে আপোনালোককো এটা হাতৰ দেখুৱাইছো, আৰু এই হাতৰটো উত্তৰ কোনে দিব পাৰে চাং? ঠিক আছে দে গাইছ, আপোনালোকেও দেখিছে আৰু তিনিওলগত ধৰ তহঁতিও দেখিছ, বোলো কমতাত আছে অসমত নাই, কলকাতাত হলে দুই ঠাইত পায়, কামাখ্যাত আছে কিন্তু গুৱাহাটীত নাই, কি বাৰু এইটো কোৱাচোন ভাই? কি বস্তু আছে না কত আছে কত নাই? হব দে বোপাই, নগলেও হব, টেকনিক খটালে মাইণ্ডটো যদি অকণমান স্পীড কাম কৰে তেন্তে নগলেও গম পায়। নহয়নো, স্ক্ৰীণত সেইকাৰণে মই দি দিছো ভালকে, তহঁতক বোলো ভালকে লক্ষ্য কৰ, বোলো ভালকে চা, বোলো ভালকে মগজু ইউজ কৰ। গম পাইছনে পোৱা নাই গাইচ? মই গম পালো ইহঁতে কব পৰা নাই, আপোনালোকে কমেণ্টত উত্তৰ দিয়ক। কৈ দিম মই উত্তৰটো, শুনিবলৈ যে পুৰা এক্সাইটেড হৈ আছো দেই ছাৰ। উত্তৰটো ক, কি হব এইকেইটা মানে একো বুজিয়েই নাপায়, ইয়াৰ উত্তৰটো হৈছে ক ক ক আখৰটো। ইয়াৰ উত্তৰটো ক আখৰটো,
ভালকে চাই চা তহঁতি পঢ়িছা কি কলো মই কমতাত আছে কমতাত কটো প্ৰথমতে আছে অসমত নাই কৈছে অ দন্ত্যা হ ম দন্ত্যাটো তাতনো কত ক আখৰটো আছে হা কলকাতাত দুই ঠাইত পায় কলকাতাটো চা ক ল ক দন্ত্যাটো কেটা দন্ত্যাটো দুটা আছে নাই ক হে দুটা আছে নাই সেইটোৱেই কথা তাৰপিছতে আহিলে কামাখ্যা কামাখ্যাত ক আছে কিন্তু গুৱাহাটীত আছে জানো নাই নহয় কটো বৰ দেখোন জোখতকৈ এইটো চমুৱা আছিলে ধৰিবই নোৱাৰিলো হে হয় তক উত্তৰটো ক কেনে পালি এতিয়া হে কেনে পালি একো এটা মানে পাত্তাই নাপালে অ এইকেইটাই সেইকাৰণে মই তহঁতক স্ক্ৰীনত দেখাই দিছো বোলো ভালকে চাই মেলি কবি মই যদি দেখাই নিদিয়াহেঁতেন তহঁতি গম নেপালিহেঁতেন সেইকাৰণে মই দেখাই দিছিলো কিন্তু গমেই নেপালি কি কবি আৰু এতিয়া তই গমেই নেপালি ভৱিষ্যতৰ ইঞ্জিনিয়াৰ এটা পাই গলো বিজ্ঞানী এটা টেনচন নাই অ কাৰণ পইচাও বাচিব ফেন নললেও হব আৰম্ভণি গীতটো হওক ক্লোজিং এয়া বোলো খেতে।